যুবতীৰ ভৰিত ধৰি কি কৰিছে যুৱকজনে? ৰাস্তাত সুচৰি বাগৰি হাত চুৰ কৰিছে। হৈছে কি যুৱকজনৰ? প্ৰথমে চাওক এই দৃশ্য। এইবাৰ মন কৰক এই দৃশ্যটোলৈ। বাটেৰে গৈ থকা প্ৰতিগৰাকী যুৱতীৰ ভৰিত ধৰি অনুৰোধ কৰিছে এওঁলোকে। কি অনুৰোধ কৰিছে কম, চাওক পুনৰ ভাইৰেল হৈ পৰা ভিডিঅ'টি। দুয়োফালে দুজন যুৱক, কিন্তু এয়া কোনো প্ৰেমৰ প্ৰস্তাৱ নহয়। এয়া হৈছে ভোটৰ বাবে হাতজোৰ কৰি অনুৰোধ। ভোট বিচাৰি নিৰ্বাচনত উঠা দুই যুৱকৰ অদ্ভুত কাণ্ড। ৰাজস্থান ছাত্ৰ সন্থাৰ নিৰ্বাচনত উঠা দুই যুৱকৰ অদ্ভুত দৃশ্য এতিয়া ভাইৰেল ছ'চিয়েল মিডিয়াত। নিউজ ডেস্ক টাইম 8।